প্ৰতিশ্ৰুতি লিখক দীপাংকৰ লাহন আবৃত্তি দীপাংকৰ লাহন প্ৰতিশ্ৰুতি এটা শব্দ নহয় মাথো প্ৰতিশ্ৰুতি এটা শব্দ নহয় মাথো যেতিয়াই যাক যেনেকৈ মন যায় হাতত হাত থৈ দি দিবা আৰু মন গ'লে এণ্ড্ৰইড মোবাইলৰ অৰ্ডিনাৰী এপছ বুলি ভাবি ডিলিট কৰি দিবা প্ৰতিশ্ৰুতি সেইজনক দিবা প্ৰতিশ্ৰুতি সেইজনক দিবা যিজনৰ লগত তুমি তোমাৰ যুগ্ম জীৱনৰ পাতনি মেলাৰ সপোন পূৰ্ণ কৰিবা কিন্তু তুমি মোক দিয়া প্ৰতিশ্ৰুতিবোৰ কি আছিল নিজানত নদীৰ পাৰত বহি হাতত হাত থৈ মোক কোৱা কথাবোৰ মৰম ভালপোৱা আশা নিৰাশা নে ঠগ প্ৰবঞ্চনা নে প্ৰতিশ্ৰুতিৰ আধৰুৱা কবিতা কি আছিল সেইবোৰ তুমি এতিয়া মোৰ মৰম পাহৰি মোক এৰি আনৰ বুকুত সোমালা জানো তুমি মোক ভাল নোপোৱা বুলি তথাপি নাজানো মোৰ টুনুকা হৃদয়খনে অলিয়ে গলিয়ে বলিয়াৰ দৰে তোমাকেই বিচাৰি সেইবাবেই নেকি তোমাক নিজতকৈও বেছি আপোন আৰু জোখতকৈও বেছি বিশ্বাস কৰিলো সেইবাবেই বিচাৰে নেকি বিচাৰে তুমি দিয়া আশাবোৰ তুমি দিয়া আধৰুৱা প্ৰতিশ্ৰুতিবোৰ তোমাৰ লগতে মিঠা সপোনবোৰ দিঠকত বাস্তৱ কৰিব কিন্তু সকলোবোৰ দেখোন মোৰ বাবে এতিয়া মাথো বালিৰে সজা উঁৱলি যোৱা পৰ্যায় কাল ধমাই সকলোবোৰ তছ কৰিব সকলো সপোন একোটা ভগ্ন স্বপ্নহে হ'ল যোৱা তুমি সুখী হোৱা আশীৰ্বাদ কৰিছোঁ তোমাৰ কপালৰ সেই ফুটটো সন্ধিয়াৰ আকাশৰ পশ্চিমত মাৰ যোৱা ৰঙা জন্তুৰ দৰে যেন সদায় জিলিকি ৰয় তুমি মোক দিয়া প্ৰতিশ্ৰুতিবোৰ শীতৰ সেমেকা উমি জ্বলা জুইত চাহ যাবলৈ দিবা সেই জুই পিছে সাঁচি নাৰাখিবা তোমাৰ বুকুত আজীৱন নাৰাখিবা সাঁচি তোমাৰ বুকুত আজীৱন